কিছু ভাল কথা পাতো তেনহলে আপোনালোকক আদরণি জানাইছো। দর্শকসকল, যেতিয়া আমাৰ বেয়া দিন চলি থাকে, বেয়া সময় আহে, সেই সময়ত আমি ভাঙি পড়ো আৰু আমি ভাবো যে এই সময়খিনি কেতিয়া যাব, কেনেকৈ পাৰ হব, গতিকে সেইলৈ আমি উদগ্রীব হৈ থাকো। তো তেনেকৈ এতিয়া সব মোৰ সর্দি লাগি আছে, জ্বর জ্বর ভাল আছে, দুর্বল দুর্বল ভাব আছে। এই সময়খিনি মই খুবই এনজয় করো, কারণ ভাবো যে দুদিন পিছত মোৰ যেতিয়া ভাল হব তেতিয়া মোক সম্পূর্ণ এনার্জিখিনি আহিব, ভালটো হব, তো মোক বহুত ভাল লাগিব। তো বেয়া দিনত আপোনালোকে কি কৰিব এই সম্পর্কে মই এটা সৰু সাধু কথাৰ জৰিয়তে আপোনালোকক জনাব ওলাইছো। বহুত পুৰণি দিনৰ কথা, তেতিয়া এখন দেশত এজন ডাঙৰ ৰজা আছে। সেই ৰজাজনৰ যথেষ্ট ধন সম্পদ, ঐশ্বৰ্য, বিভূতি আৰু সৈন্য সামন্ত আছে। তো তেওঁ এজন গুৰু আছিল। গুৰুৱে এদিন আহি তেওঁক ক'লে যে মহাৰাজ, আপোনাক এটা বিষটো দিলোঁ, সেই তাবিজটো আপুনি ডিঙিত পৰিধান কৰিব আৰু যিদিনা আপোনাৰ আটাইতকৈ বেয়া দিন আহিব সেই দিনটোতহে আপুনি সেইটো কৰিব, বাকী সময়ত নালাগে। তো মহাৰাজে সেই তাবিজটো ডিঙিত পিন্ধি ল'লে আৰু পাহৰি গ'ল। এনেকৈ বছৰৰ পিছত বছৰ অতিক্ৰম কৰিলে এদিন ৰজা মৃগয়া কৰিবলৈ গ'ল, চিকাৰলৈ গ'ল। তো চিকাৰত যাওঁতে তেওঁ হৰিণৰ পিছে পিছে গৈ খেদি গৈ থাকোঁতে গৈ গৈ শত্ৰু ৰাজ্যত সোমাই পৰিল। সোমাই পৰাৰ পিছত তেওঁ ভাবিলে যে এতিয়াতো শত্ৰুৰ ৰজাইটো আৰু এনেই এৰি নিদিয়ে, গতিকে তেওঁ মনে মনে গৈ এটা গুহা পালে। সেই গুহাটোৰ ভিতৰতে ৰাতিও হৈ গৈছিল, তেওঁৰ সৈন্য সামন্ত পিছতেই থাকি গ'ল, গতিকে তেওঁ গৈ সেই গুহাটোৰ ভিতৰত সোমাই থাকিল। গুহাটো যেতিয়া সোমাই আছে বিভিন্ন দুশ্চিন্তাই তেওঁ আগুৰি ধৰি আছে যে ৰাতিটো কেনেকৈ পুৱাব, কি হ'ব। তেনেতে তেওঁ ঘোঁৰাৰ শব্দ শুনিলে। ঘোঁৰাৰ শব্দ শুনাৰ লগে লগে তেওঁৰ মনত দুশ্চিন্তাবোৰ বাঢ়িব ধৰিলে যে নিশ্চয় শত্ৰু ৰজাই গম পাইছে আৰু তেওঁ সৈনিকক পঠিয়াই দিছে মোক ধৰি লৈ যাব। ধৰি লৈ মোৰ পৰা গোটেই ৰাজ্য, মোৰ গোটেইখিনি বস্তু গ'ল, সকলো বস্তু গ'ল, আজি মই সকলোৰে গ'ল, আনকি মোক মাৰিও পেলাই। গতিকে এইবোৰ দুশ্চিন্তাই তেওঁক বিভৰ কৰি দিলে। কিন্তু সেই সময়তে তেওঁ হঠাৎ হাতখন গোলাওঁতে ডিঙিত তেওঁ তাবিজটো হাতত লাগিলে। লাগোঁতে তেওঁ ভাবিলে এইটোতো মোক গুৰুৱে দিছিলে যে একদম বিপদৰ সময়ত আপুনি এইটো খুলি চাব। তো মহাৰাজে গৈ পেলাই সেই তাবিজটো খুলিলে, খুলিলে ভিতৰত তাত এখন সৰু কাগজ আছিল, কাগজত লিখা আছিলে যে চিন্তা নকৰিব, এই সময়ো পাৰ হ'ব। তেতিয়া তেওঁ ভাবিলে যে সৰুতে মই ইমান দুশ্চিন্তা লৈছোঁ, কিবা সকলো দুশ্চিন্তাতে ত্যাগ কৰি দিলে। দিয়াৰ পিছত লাহে লাহে ঘোঁৰাৰ শব্দটো কমি গ'ল আৰু তেওঁ ওপৰৱালাক এটা সেৱা জনাই তেওঁৰ ওপৰত সকলোখিনি এৰি দিলে আৰু পিছদিনা ৰাতিপুৱা তেওঁ ওলালে। ওলাই ৰাস্তাটো বিচাৰি তেওঁ নিজৰ ৰাজ্যত উপস্থিত হ'লগৈ আৰু তেওঁ পুনৰাই তেওঁ নিজৰ ৰাজ্যত সুখেৰে বাস কৰিব ধৰিলে। গতিকে এই সাধুটোৰ পৰা আপুনি এটা কথা শিকিব পাৰিব দৰ্শকসকল, যে যেতিয়া আপোনাৰ ভাল দিন আহক বা বেয়া দিন আহক, এই সকলো সময়খিনি পাৰ হৈ যাব, মাত্ৰ কিছুক্ষণ থাকে। গতিকে যেতিয়া ভাল দিন আহিছে, আপুনি সুখত আছে, সুখৰ দিনবোৰ বেছিকৈ আপুনি সুখ আহৰণ কৰিবৰ কাৰণে যত্নপৰ হওক, আৰু যেতিয়া আপোনাৰ বেয়া দিন আহিব তেতিয়া ধৈৰ্য নেহেৰুৱাব, আপুনি ধৈৰ্য ৰাখিব আৰু এটা কথাই স্মৰণ কৰিব যে এই সময়খিনিও পাৰ হৈ যাব। গতিকে ওপৰৱালাৰ আশীৰ্বাদক, আপোনালোকৰ সহযোগত মই এটাই কথা কওঁ, ভাল শুনক, ভাল জীৱন এটা লওক আৰু এনেকুৱা কিছুমান কাম কৰক যিবোৰ দেখি আন মানুহবিলাকে আপোনাৰ নিচিনা হ'ব বিচাৰে। ধন্যবাদ।